সকলকে জানাইছো আকৌ এবাৰ নমস্কাৰ। সৰস্বতী যাত্ৰাৰ ছেকেণ্ড পাৰ্টটো কৰিলোঁ আৱিষ্কাৰ। কিবা যদি ভুল হয় ক্ষমা বিচাৰিম। বাৰ বাৰ লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি আহকচোন বিদ্যুত চাওঁ আমি সকলোৱে এবাৰ। আমি আহি পাইছোঁ জিলা পুথিভঁৰাললৈ। ইয়াত সৰস্বতী যাত্ৰাৰ বাবে আমি গোটেইকেইজন লগ হৈছোঁ আৰু দুজনমান আহিছোঁ ন, আৰু কেইজনমান আহি আছে, আমি তেওঁলোকৰ কাৰণে ৰখি আছোঁ। বহুত দেৰি হ'ল, তেওঁলোক আহিয়ে পোৱা নাই। এইফালে কাষত এখন ফুলৰ আৰু তাপৰ দোকান আছে, এওঁলোকে সেই চাই কিতাপ নিবা নে কি? আৰু ভাল লাগছে নেকি চাই পেলাই? বেয়া লাগিলেও প্লাষ্টিকৰ ফুলকে ভাবি লোৱা এজাৰ, তেতিয়া সিহঁতক ৰখি ৰখি নালাগে বেজাৰ। পাতকেইটা অৱশেষত এওঁলোক আহি পালে বলক এতিয়া যাওঁ বিশেষ দেৰি নকৰি ভিতৰলৈ সোমাই আৰু এওঁলোকে কি কি প্ৰশ্ন কৰে চাওঁ। আছে
Bye.